হাই ফ্রেন্ডস, যিসকল বন্ধু বান্ধৱীয়ে মিনিমাম ক্লাছ 12 পাছ কৰিছে তেওঁলোকৰ বাবে বহুত ভাল খবৰ, কাৰণ অসমৰ স্বাস্থ্য বিভাগত ভালেকেইটা পদ খালী হৈছে। এই পদৰ সকলোবোৰ ডিটেইলছ এইটো ভিডিঅ'ত আমি জনাই দিম, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু যদি আপুনি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ। বন্ধুসকল, এইখন হৈছে ইয়াৰ অফিচিয়েল ন'টিফিকেশ্যন। আপোনালোকে ইয়াতে চাইছে অফিচ অফ দ্য মিশন ডাইৰেক্টৰ নেশ্যনেল হেলথ মিশন আসাম গুৱাহাটীৰ পৰা আহিছে এই ন'টিফিকেশ্যনটো। নেম অফ দ্য পোষ্ট, ইয়াৰ 1 নম্বৰ পোষ্ট হৈছে ৰেকৰ্ড কিপাৰ কুম মনিটৰিং এণ্ড ইভলিউশ্যন অফিচাৰ। ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, গ্ৰেজুৱেট পাছ কৰা হ'ব লাগিব যিকোনো ষ্ট্ৰীমৰ পৰা, আৰ্টছ কমাৰ্চ নাইবা ছায়েন্সৰ পৰা, আৰু কম্পিউটাৰ নলেজ থাকিব লাগিব যিটো উইণ্ডোজৰ ওপৰত। আৰু যদি আপোনাৰ ডিষ্ট্ৰিক্ট মেণ্টেল নাইবা হেলথ ডিপাৰ্টমেণ্টৰ এক্সপিৰিয়েঞ্চ আছে প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু যদি নাই তথাপিও টেনশ্যন কৰিব নালাগে, তথাপিও এই পোষ্টত আপোনালোকে এপ্লাই কৰিব পাৰিব। এজ লিমিট আপ টু 43 ইয়াৰ্ছ হ'ব লাগিব 1 এপ্ৰিল 2019লৈকে। আৰু যদি আপোনাৰ 2 বছৰ এক্সপিৰিয়েঞ্চ আছে হেলথৰ ওপৰত, তথাপি আপোনাক অধিক প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু যদি নাই তথাপিও টেনশ্যন কৰিব নালাগে, এপ্লাই কৰিব পাৰিব। নাম্বাৰ অফ পোষ্ট, টোটেল পোষ্ট আছে 7টা, আৰু দৰমহা দিয়া হ'ব 10,000 টকা পাৰ মান্থ। আৰু 2 নম্বৰ পোষ্ট হৈছে কৃষি ৰেজিষ্ট্ৰী এছিষ্টেণ্ট, ইয়াৰ বাবে এডুকেশ্যনেল কোৱালিফিকেশ্যন লাগিব, মিনিমাম হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'ব লাগিব, আৰু কম্পিউটাৰ নলেজ থাকিব লাগিব উইণ্ডোজৰ ওপৰত। আৰু যদি আপোনাৰ ডিষ্ট্ৰিক্ট মেণ্টেল এক্সপিৰিয়েঞ্চ আছে তথাপিও আপোনাক অধিক প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু যদি নাই তথাপি এপ্লাই কৰিব পাৰিব। এজ লিমিট আপ টু 43 ইয়াৰ্ছ হ'ব লাগিব 1 এপ্ৰিল 2019 তাৰিখলৈকে। আৰু যদি আপোনাৰ 1 ইয়াৰ এক্সপিৰিয়েঞ্চ আছে হেলথৰ ওপৰত, তথাপিও আপোনাক অধিক প্ৰিফাৰেঞ্চ দিয়া হ'ব, আৰু যদি নাই তথাপি এপ্লাই কৰিব পাৰিব। ইয়াতে টোটেল পোষ্ট আছে 15টা, আৰু ইয়াৰ দৰমহা দিয়া হ'ব 8,000 টকা পাৰ মান্থ। বন্ধুসকল, ইয়াতে এপ্লাই কৰিবলৈ হ'লে অনলাইনৰ যোগেদি এপ্লাই কৰিব লাগিব। ইয়াৰ অনলাইন এপ্লাই লাষ্ট ডেটটো হৈছে 15/7/2019 তাৰিখলৈকে এপ্লাই কৰিব পাৰিব। বন্ধুসকল, ইয়াৰ অনলাইন এপ্লাই লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত পাই যাব, তাত যাই কিনে আপোনালোকে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব। আৰু ইয়াৰ এডভাৰ্টাইজমেণ্ট লিংকটো ভিডিঅ' ডিছক্ৰিপশ্যনত লগাই দিম, তাত যাই কিনে আপোনালোকে এবাৰ ভালদৰে চাই ল'ব পাৰিব। গতিকে বন্ধু বান্ধৱীসকল, এইটো এটা সৰু ইনফৰমেশ্যন। যদি ভিডিঅ'টো চাই ভাল লাগিছে এটা লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব, আৰু মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, মোৰ এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ন'টিফিকেশ্যনবোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ।